মোবাইলটো পানী সোমাই গ'ল চ' আজি এইটো মই ৰিপেয়াৰিং কৰিব পাৰিছোঁ আইফোন আৰু এইবিলাক পৰা সোমাই গ'ল চ' লেটছ গো চ' ইয়াত দৰমুখ পাই গ'লোহি গাড়ী চাড়ী পাৰ্কিং কৰি দিলোঁ ইয়াত আৰু এটা মোবাইল দোকান বিচাৰি ফুৰিছোঁ ক'ত আছে একচুৱেলি লোকেশ্যনটো নাই পোৱা বিচাৰি এতিয়া কোনফালে লোকেশ্যন ফাইনেলি মোবাইল দোকান বিচাৰি সেইফালে পাই গ'লো চ' টি মোবাইল এড্ৰেছ কৰিছোঁ মোবাইল চ' মোবাইল আইফোন পানী সোমাই দিলোঁ এই একচুৱেলি চিম ফালৰ পৰা পানী সোমাই গ'ল মোৰ পানীটো মানে মই একচুৱেলি গম পোৱা নাছিলোঁ যে এই চিমখন সদায় ওলোৱা সোমোৱা কৰি গৈ পানীটো এই চাইডে সোমাই যাব বুলি তাৰপৰা কি হ'ব খতম আজি শিৱসাগৰত আহিছিলোঁ লকুদা আৰু বাইদেউ ত' নহ'লগৈ আৰু মোবাইল নহ'লে যাওঁগৈ মোবাইল পানী সোমায়ে থাকিলে আৰু এইটো চাই লওক শিৱদৌল এই ঘৰ আছে গাড়ী হোম কি হয় ধুনীয়া জেগাটো চাফা হম্পা চ' আইফোন হওক যি ফোন হওক যদি পানীত সোমাই ন সোমোৱাৰ পিছত লগে লগে চফা কৰিব লাগে নহ'লে হেৰি হৈ যায় মানে কি হ'ল পানীটো সোমাই থাকেতো গাড়ীত পানীটো মানে মোবাইলত লাগি থাকে চ' আজি মোবাইল নহ'লগৈ মোৰ চ' ইট ইজ ভেৰি ছেড চ' প্ৰব্লেমটো আজি ছল্ভ নহ'ল একচুৱেলি কি হ'ল আইফোনবিলাক এটা আপোনালোকে মন কৰিব লাগে সদায় যেতিয়া আপোনালোকে পানীত সুমিয়াই ন ফোনটো সদায় পানী আইফোনটো একচুৱেলি ৱাটাৰপ্ৰুফে হয় ফুললি চ' তাত কি হয় যোনফালে আমি চিম সুমিয়াওঁ সেই চিম সোমোৱা চাইতে পানীটো একচুৱেলি সোমাই যায় মোৰ কি হ'ল ফোনটো সদায় ওলোৱা সোমোৱা সেই চিমখন ওলোৱা সোমোৱা কৰি সেই বাটটো মানে ৰবৰচটা মানে ঢিলা হৈ গ'লগৈ চ' সেইফালৰ পৰা পানীটো সোমাই গ'লগৈ একচুৱেলি মই বুজি পোৱা নাছিলোঁ দেই ফোনটোতো ফুল্লি ৱাটাৰপ্ৰুফ হয় অকণমান জাষ্ট সুমিয়াইছিলোঁ চ' সোমোৱাৰ পিছত কেনেকৈ তাত পানীটো হৈ গ'ল সেনেকৈ হৈ গ'ল একচুৱেলি তাত যোনখন আজি শিৱসাগৰ তাত গৈছিলোঁ তাত একচুৱেলি আৰু মানুহ বহুত ভিৰ আছিলে ভিৰ থকাৰ কাৰণে সিহঁতে অলপ মানে টান পালে আৰু টাইম লাগিব ক'লে একচুৱেলি স্পেচিয়েলি বেলেগ ফোন হ'লে পটাপট সিহঁতে ৰিপেয়াৰিং কৰি দিয়ে কিন্তু আইফোন বোলা বস্তুটো অলপ টাইম হয় ইয়াৰ মানে প্ৰচেছখিনি অকণমান খোলা মেলাত চ' সিহঁতি তাত সেইটো কৰি নিদিলে মানে কামটো চ' আকৌ এতিয়া নেক্সট তিনিচুকীয়া যাম তাত ঠিক হ'বনে চ' সদায় কেয়াৰফুল হ'ব যদি কি কয় পানীত বা কিবা হয় ৱাটাৰপ্ৰুফ আজি চ' ভিডিঅ'টো এনেকৈ আছিলে মই ধুনীয়াকৈ আজি শিৱসাগৰত গ'লোঁ শিৱসাগৰত গৈ তাত আপোনাৰ আইফোন চেণ্টাৰত বিচাৰি মেলি তাত সোমোৱাৰ পিছত তাৰপৰা আহি মোৰ এজনী চিষ্টাৰ ঘৰত গ'লোঁ তাইক অলপ ভিডিঅ' শ্বুট কৰিছোঁ চ' ভিডিঅ' শ্বুটখিনি আপুনি দেখিছেই চাগে এতিয়া চ' এনেকৈ আমি শ্বুট কৰি মেলি খাই বৈ আকৌ মোৰ দাদাজন মৰাণৰ তাক ঘৰত থৈ বৰ্তমান এতিয়া মই মৰাণত আছোঁ আৰু এতিয়া ঘৰত যাম এতিয়া আৰু চাওক আজি ৱেডাৰটো বহুত ধুনীয়া জাষ্ট লুক দ্য ৱেডাৰ এণ্ড অ'কে দিছ ইজ আৱাৰ মৰাণ টাউন এইখন আমাৰ মৰাণ টাউন চ' এতিয়া গৈ থাকোঁ আৰু মনৰ এতিয়া